হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল ইউনিক মাজনী। মই আপোনালোকক আজি এটা বেলেগ ধৰণৰ ভিডিঅ' লৈ আহিছোঁ। এয়া আমি অকণমান ওলাই গৈছিলোঁ, পৰিৱেশটো দেখাইছোঁ, কাৰণ বহুত দিন আমি ওলাই যোৱা নাছিলোঁ। গতিকে আজি ভাবিলোঁ অকণমান ওলাই যাওঁ, গতিকে আমি অকণমান ফুৰিবলৈ ওলাই গৈছিলোঁ। আৰু তাত গৈ কি কৰিলোঁ এনেকৈ দেখাবলৈ অকণমান অসুবিধা আছিল। এয়া মোৰ লগত মানুহজন গৈছিলে, মোৰ হাজবেণ্ড, তেওঁ চলাই গৈছিলে। আৰু বতৰটো এনেকুৱা আছিল, অলপ বৰষুণ দি আছিলে কিনকিনকৈ, আৰু ভালো লাগিছিলে, গৰম নাছিল ইমান, গতিকে গৈ খুব ভাল লাগিছিলে। অলপ অলপ বৰষুণ দি আছিলে। মই আপোনালোকৰ বাহিৰৰ পৰিৱেশটো দেখাইছোঁ, খুবেই ভাল লাগিছিলে ওলাই গৈ। এনেকুৱা বতৰত ওলাই গৈ ভালেই লাগে, নহয়নে বাৰু? অলপ অলপ বৰষুণ দি থাকিব, অলপ অলপ ঠাণ্ডা লাগি থাকে, খুবেই ভাল লাগে। আৰু এয়া আমি অকণমান ওলাই আহিলোঁ। তাৰপাছত কালি লাভলীনা বৰগোহাঁই নিজৰ ঘৰলৈ আহিছিলে, গতিকে যিহেতু মোৰো সেই জেগাতেই ঘৰ, গতিকে ভাবিলোঁ তেওঁক আমি আদৰণি জনাওঁ। এয়া এটা পৰিৱেশ। এশখন বাইকেৰে তেওঁক আদৰিছিলে, আৰু বহুতো বেলেগ গাড়ীও আছিল। আমি ৰখি আছিলোঁ গামোচা লৈ ৰাস্তাতে, কাৰণ আমাৰ ফালে আহিছিল তেওঁ ডিমাপুৰত নামি পেলাই দেওপানী হৈ। গতিকে তেওঁ আহি আছে আৰু বাটত বহুতে আদৰণি জনাইছে, তেওঁক ফুলৰ বৃষ্টি দিছে। এয়া তেওঁ আহি আছে, মই তাকে অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ ভাবিলোঁ। এয়া তেওঁ আহি আছে, আৰু আগত চিকিউৰিটি আহিছে। এয়া আমি সকলো ৰখি আছোঁ, আমাৰ ওচৰ চুবুৰীয়াখিনি একগোট হৈ সকলোৱে তেওঁক আদৰিম, কাৰণ তেওঁ আমাৰে জীয়ৰী হয়। খুবেই ভাল লাগিছে এই মুহূৰ্তত, আমি প্ৰাউড অনুভৱ কৰিছোঁ লাভলীনাক লৈ পেলাই। বহুত ভাল লাগিছে, আমি এক্সাইটেড হৈ আছোঁ, তেওঁক আমি আদৰিম, তেওঁক আমি একে ওচৰৰ পৰা তেওঁক চুই চাম, তেওঁক আমি ওচৰৰ পৰা দেখিম। সেয়া তেওঁ আহি আছে আৰু আমাৰ আগতো মানুহ ৰখি আছে তেওঁক আদৰিবলৈ। য'তেই মানুহ ৰখি আছে ত'তেই তেওঁ ৰখি পেলাই সকলোকে প্ৰণাম কৰিছে, আৰু সকলোৱে বহুতো মৰম কৰিছে তেওঁক, মানে ওচৰৰ পৰা চুই চাইছে লাভলীনাক। এয়া তেওঁ ঘৰৰ অভিমুখে গৈ আছে, আৰু বাটতো বহুত মানুহ ৰখি আছে আদৰণি জনাবলৈ। এতিয়া তেওঁ বৰপথাৰ ৰাস ফিল্ডত যাব, আৰু তাতে ৰাজহুৱা ফিল্ডত তেওঁক আদৰণি জনাব, সম্বৰ্ধনা জনাব। এয়া তেওঁ গৈছে, সঁচাই বহুত ভাল লাগিল তেওঁক লগ পাই পেলাই। এনেকুৱা এটা স্মৰণীয় দিন হয়তো আৰু পাহৰিব নোৱাৰোঁ কোনোদিনে। এয়া অসংখ্য মানুহ গৈছে তেওঁৰ লগত, আৰু বহুতো ৰৈ আছে তেওঁক এবাৰ হ'লেও চাওক। দেখিছেনে ৰাস্তাত কিমান মানুহ তেওঁক আদৰিবলৈ ৰৈছে?
সুখী আসে মানে আপনার ভিডিওটা শেয়ার করলো, ভিডিওটা কেনে পালে আপনাদের জানাব আর লাভলীনাকো অজস্র আশীর্বাদ করব যাতে তাই সদায় আগুয়াই গিয়ে থাকি আমাক গৌরব পথত আগুয়াই লৈ যায়। মো ভিডিওটা সামর।